পুনৰ স্বাগতম জনাইছো। লেবাননৰ ভয়ংকৰ সেই অগ্নিকাণ্ডৰ পাছতে এইবাৰ পুনৰ আন এক ডাঙৰ অগ্নিকাণ্ড সংঘটিত হৈছে UAEত, আৰু এখন পাচলি বজাৰৰ পৰা সেই ভয়ংকৰ জুইৰ সূত্ৰপাত হৈছে, আৰু সেই জুইত নিমিষতে সকলোবোৰ চুৰমাৰ হৈ গৈছে, সকলোবোৰ ছাই হৈ গৈছে। আমি সেই দৃশ্য আমি আপোনালোকক দেখুৱাম, কিন্তু জনাইছো তাৰ পূৰ্বে ডাঙৰ ঘটনা সংঘটিত হৈছে। পুনৰ সংযুক্ত আৰৱ আমিৰ শ্বাহিদ এই ভয়ংকৰ অগ্নিকাণ্ড সংঘটিত হৈছে। আজমান মার্কেটত এই বিধ্বংসী জুই লাগিছে। সংযুক্ত আরব আমির শাহীর এই ভয়ঙ্কর অগ্নিকাণ্ড আমি দেখাইছো আপনার। স্থানীয় সময় অনুসরি সন্ধ্যা 6:30 বজাত এই ঘটনা সংঘটিত হয়। মার্কেটখনের পাচলি বজারের আন স্থানলৈ জুইর সূত্রপাত হয়, লগেলগে হওয়া ধোয়া লাগে। ইতিমধ্যে বহু লোক আঘাতপ্রাপ্ত হওয়ারও তথ্য আহি পড়িছে। আমি সেই দৃশ্য আপোনালোকক এই মুহূৰ্তত দেখুৱাইছোঁ। এটা ভয়ংকৰ ঘটনা সংঘটিত হৈছে। ডুবাইৰ পৰা 50 কিলোমিটাৰ নিলগত নতুনকৈ নিৰ্মাণ কৰা হৈছিল সেই অঞ্চল, আৰু লেবাননৰ পিছত এইবাৰ UAEৰ এই বিধ্বংসী অগ্নিকাণ্ড দেখিবলৈ পোৱা গৈছে। এখন পাচলি বজাৰ আছিল, আৰু সেই বজাৰখনৰ পৰাই জুইৰ সূত্ৰপাত হৈছিল। কিদৰে হৈছিল, কেনেকৈ হৈছিল সেই জুইৰ সূত্ৰপাত, সেয়া কিন্তু এতিয়াও জানিব পৰা হোৱা নাই। আৰু লেবাননৰ যি ভয়ংকৰ অগ্নিকাণ্ড আছিল, সেই অগ্নিকাণ্ডত 100তকৈ অধিক লোকে প্ৰাণ হেৰুৱাবলগীয়া হৈছিল। সহস্ৰাধিক লোক ইতিমধ্যে চিকিৎসালয়ত ভৰ্তি হৈ আছে, বহু লোকক এতিয়াও উদ্ধাৰ কৰিব পৰা নাই। আৰু তাৰ মাজতে আন এক বিপদ এইবাৰ সংযুক্ত আৰৱ আমিৰ শ্বাহিদ। এই জুই লাগিছে, লগে লগে চাৰিওপিনে হোৱা ধোৱা লাগিছে। এখন পাচলি বজাৰ আছিল, আৰু সেই বজাৰখনৰ পৰাই জুইৰ সূত্ৰপাত হৈছিল। বিভিন্ন প্ৰান্তলৈ, বহু ওচৰৰ বহুকেইটা অঞ্চললৈ বিয়পি গৈছিল সেই জুই। আৰু হঠাৎ এই জুইৰ সূত্ৰপাত হৈছিল, কোনো অনুমান কৰিব নোৱাৰাকৈ হঠাৎ এই বিপদ তেওঁলোকৰ কাষলৈ আহিছিল। হঠাৎ সেই পাচলি বজাৰখনত জুইৰ সূত্ৰপাত হৈছিল, সমগ্ৰ আকাশ কলা ধোঁৱাই টানি ধৰিছে। আমি দেখুৱাইছোঁ এটা বৃহৎ অঞ্চল, আৰু সেই অঞ্চলটোত এইদৰে জুই বিয়পি পৰিছে। লগে লগে আহি উপস্থিত হৈছে আৰক্ষীৰ লগতে অগ্নিনিৰ্বাপক বাহিনীৰ যিসমূহ গাড়ী আছে, তেওঁলোক আহিছে। বৰ্তমানেও তেওঁলোকে জুইৰ নুমুৱাবলৈ চেষ্টা অব্যাহত ৰাখিছে, আৰু পাচলি বজাৰখনত থকা বহু লোক তাত আছিল যিহেতু, তেওঁলোকক উদ্ধাৰ কৰিবলৈও তেওঁলোকে চেষ্টা অব্যাহত ৰাখিছে। আৰু সমগ্ৰ অঞ্চলটোত বৰ্তমানেও এক ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হৈ আছে, আতংকিত হৈ পৰিছে ওচৰৰ লোকসকল।